অহাকালি পূজাৰ কাৰণে আমি যা যোগাৰ কৰি আছো গোটেই আমি এৰিয়াটোৰ মানে হেৰি কৰি আছো নামগাই বৰ্তমান আমাৰ শিৱ বাবাক লৈ আনি আছে ঠেলা এখনতকে সব আয়তীসকলে কি ধুনীয়া কৰি নাম গাই গাই আহি আছে আপোনালোকক দেখুৱাম বৰ্তমান নাচি নাচি আনি আছে শিৱ বাবাক আপোনালোকক দেখুৱাম মই ভাল কৰি চাওক চাওক বৰ্তমান এনেকৈ নাচি নাচি আনি আছে চাওক এনেকৈ বৰ্তমান নাচি বাগি বৰ্তমান আনি আছে শিৱ বাবাক চাওক চাওক এনেকৈ বৰ্তমান আমাৰ দেউৰীয়ে বৰাই লৈ আনি আছে বৰ্তমান মন্দিৰটোৰ চাৰিওপাশে তিনিপাক ঘূৰাব এতিয়া লাহে কৰি চাওক বৰ্তমান এনেকৈ তিনিপাক ঘূৰাব এনেকৈ বৰ্তমান ঘূৰা খাব চাওক মন্দিৰ
বর্তমান আমাৰ আৰু মন্দিৰৰ চাৰি বাগে এনেকৈ ছাতি লুগুৱা খাইছে চাওক অ আৰামত আৰামত বর্তমান এক পাক হল এক পাক আরামত আরামত দেই হ্যালো আরামত দেই আপনি ঘর ভালকে কিবা ঘুরে আছো রে প্রতিমা মন্দিরত দুইপাক দে দুইপাক আরামত আরামত ঢেই গুলি হল বর্তমান ইয়াত এনেকে রখা হব এটা মন্দিরটো আরামত উঠা লৈ যাব মূর্তিটো চাওক এইটো এতিয়া ঢোল চাইডত খেলাই দিবা নালাগে দে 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 ঘুরা ঘুরা